আচ্ছা প্ৰিয় বন্ধুসকল আপোনালোকক আজি আমি শিকিম আৰবি সৰহ শুদ্ধকৈ আৰু স্পষ্টকৈ আলিফটো আলিফ বুলি ক'লে শুদ্ধ নহ'ব আলিফ কব লাগিব বা উচ্চাৰণ কৰোতে পাতল হ'ব লাগিব জিম জিমটো উচ্চাৰণ কৰোঁতে অলপ জোৰকৈ টানকৈ কৰিব লাগিব হাঁহটো ডিঙিৰ ভিতৰৰ পৰা আনিব লাগিব ডালটো উচ্চাৰণ কৰোঁতে ডাল বুলি ক'লে নহ'ব ডাল জাল ৰ জা আৰু জালৰ মাজত পাৰ্থক্য হ'ব জালটো পাতল হ'ব জাটো অলপ টানকৈ পৰিব লাগিব যেনে জাল চ পাতল হব সিন্তু অল্প মোটা হব সইন আইনটা ডিঙির ভিতরের পরে আইন কইন তা। এইটো ডাঙৰ কাফ টানকে পঢ়িব লাগিব এইটো সৰু কাফ পাতলকে পঢ়িব লাগিব লাম মিম নুন ৱাও হা লাম আলিফ হামজা ইয়া ইয়ে